এয়া আছিল নুরুল হুদার মন্তব্য। আব্দুল আজিজ কেতিয়াও অসম বা ভাৰতৰ শুভচিন্তক নাছিল, এই মন্তব্য কৰিছে মঙলদৈ লোকসভা সমষ্টিৰ সাংসদ দিলীপ শইকীয়াই। তেওঁলোকে ৰাজ্য বা দেশ বিৰোধী মন্তব্য দিয়ে থাকে বুলিও ক'লে সাংসদগৰাকীয়ে। প্ৰাক্তন বিধায়ক আব্দুল আজিজে জনতাৰ সেৱা কৰাৰ অংগীকাৰ কৰি জানি বুজি এই মন্তব্য কৰা বুলিও ক'লে সাংসদ দিলীপ শইকীয়াই। আব্দুল আজিজহঁতৰ নিচিনা ব্যক্তি কেতিয়াও অসম ৰাজ্যখন বা দেশখনৰ শুভচিন্তক নাছিল আৰু ভৱিষ্যতেও নাথাকে। তেওঁলোকৰ বক্তব্যত প্ৰতিবাৰে এনেধৰণৰ দেশ বিৰোধী ৰাজ্য বিৰোধী মানে বক্তব্য তেওঁলোকে দি থাকে। তেওঁলোকৰ এয়া এক এজেণ্ডা। আৰু ইয়াৰ পূৰ্বেও ধুবুৰীৰ এজন প্ৰাক্তন বিধায়কে সংখ্যালঘু অধ্যুষিত অঞ্চলক লৈ অটোনমাস ষ্টেটৰ দাবী কৰিছিল, মুছলিম অটোনমাস ষ্টেট। গতিকে আব্দুল আজিজৰ নিচিনা প্ৰাক্তন এজন বিধায়ক যিজনে সংবিধানৰ নামত শপত খাই দেশৰ জনতাৰ সেৱা কৰাৰ অংগীকাৰ কৰিছিল, আৰু এনেকুৱা ব্যক্তিয়ে প্ৰতিবাৰে তেওঁলোকে বহুতে কয় বিতৰ্কমূলক বক্তব্য, এইটো বিতৰ্কমূলক বক্তব্য নহয়, এয়া তেওঁলোকে জানি বুজি কৰা মন্তব্য। অসমখনৰ লগত তেওঁলোক কেতিয়াও সম্পৃক্ত নাছিল, সম্পৃক্ত বৰ্তমানেও নাই, আৰু ভৱিষ্যতেও যে তেওঁলোক অসমখনৰ লগত নাথাকে, দেশখনৰ লগত নাথাকে, এই কথাটো এই বক্তব্যৰ দ্বাৰা প্ৰমাণিত কৰিছে।